মাত্ৰ পাছ কৰিব ল'ৰা ছোৱালীয়ে সেইখনৰ ওপৰত চাৰ্টিফিকেটো পাব, চাকৰিও পাব। তাত ৱৰ্ডটো আছে ছাবষ্টেঞ্চিয়েল, তাৰ মানে কি যে টেটত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কছটো কাউণ্টিং হয়। এতিয়াতো এবাৰ মাৰ্কছ চবেই 95 পাব, তেতিয়া যোৱা বছৰৰ ল'ৰাবিলাকে চাকৰি ক'ত পাব, নেক্সট বছৰৰ ল'ৰাবিলাকে চাকৰি ক'ত পাব। এই ঘটনাটো এনেকে যিটো মই দেখিছো যে পেপাৰ বা যি ধৰণে এটা টুলুঙা কৰি কৈ দিয়া হৈছে, এইটো টুলুঙা নহয়, এইটো বহুত ডাঙৰ মানৱীয় সমস্যা। এই ল'ৰা ছোৱালীবিলাকে যেতিয়া 90 পাব, 95 পাব, স্কুলত মাৰ্কছ দিব, আৰু আপোনালোকে জানে বাঘ বৰজনীয়া এইবিলাক জেগাততো 100 মাৰ্কছ দি দিব। এতিয়া যেতিয়া মাৰ্কছ দি দিব, আমি কণ্ট্ৰল কৰিব কৈছো, মাৰ্কছটোতো পুৰা ঢালিব। যেতিয়া মাৰ্কছ দিয়াৰ পিছত অহাকালি যেতিয়া টেটৰ পৰীক্ষা হ'ব, টেটৰ মাৰ্কছ মেট্ৰিকৰ মাৰ্কছৰ ওপৰত চাকৰি হয়। অহাকালি যিবিলাকে মেট্ৰিক পাছ কৰিব, সিহঁতিতো জীৱনত এই বেটছটোৰ লগত কম্পিট কৰিব নোৱাৰে। বা অলৰেডি যিবিলাক ল'ৰা 40 বছৰ বয়সত আছে, 39 বছৰ বয়সত আছে, তেওঁলোকে এই বেটছটোৰ লগততো মাৰ্কছ কেতিয়াও পাব নোৱাৰে। তাৰমানে অহা 10 বছৰলৈকে অসমত চাকৰি অকল এইটো বেটছেই পাই থাকিব টেটত। গতিকে আমিতো এইটো এটা মানে ইমান এটা ছিৰিয়াছ কথা, যিটো মই আশোকো মই কৈছো যে আমি আলোচনা কৰিম, এইটো এটা ছিৰিয়াছ সামাজিক সমস্যা, তাৰ উত্তৰ এটা উলিয়াব লাগিব। নহ'লে অসমত 4 লাখ চাকৰি অকল এই 4 লাখ ল'ৰাই পাই থাকিব, আগৰ বেটছেও কেতিয়া নাপাব, পিছৰ বেটছেও কেতিয়া চাকৰি নাপাব। আমাৰ যিবিলাক ডেকা ল'ৰা আজি এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰ্তি কৰিছে, টেটত অহাবাৰ টেট দিম বুলি ভাবি আছে, কোনেও চাকৰি নাপাব, কাৰণ এওঁলোকৰ গোটেই মাৰ্কশ্বীটবিলাকত 90, 95, 100 মাৰ্কছ থাকিব, 100লৈকে মাৰ্কছ থাকিব। সেইকাৰণে আমি কৈছোঁ যে আমি এওঁলোকৰ কথাও চাব লাগিব, পাছ কৰি থাকি নিবনুৱা হৈ থকাসকলৰো কথা চাব লাগিব, অহাবাৰ যোনে পঢ়ি মেট্ৰিক দিব তেওঁলোকৰ কথাও চাব লাগিব। সেইকাৰণে এইটো এটা বহুত ডাঙৰ সামাজিক সমস্যা। যিধৰণে কৈ আছে পাছ কৰিব চাকৰি নাপাব, চব চাকৰি পাব, ৰেলত চাকৰি পাব, APSCত চাকৰি পাব, ইঞ্জিনিয়াৰ হ'ব পাৰিব, চব পাব, খালি টেটৰ ক্ষেত্ৰতে সমস্যা আছে। সেইকাৰণে আমি কৈছোঁ ছাবষ্টেঞ্চিয়েলি য'ত এইখন চাৰ্টিফিকেট দৰকাৰ, তেওঁলোকে কালি যদি APSC পৰীক্ষা এইখন চাৰ্টিফিকেটত পাব, কাৰণ তাত মেট্ৰিকৰ মাৰ্কছটো কাউণ্টিং নহয়। কালি যদি ক'ৰবাত ইঞ্জিনিয়াৰিং চাকৰি কৰে এইখনৰ ওপৰত পাব। অনলি পইণ্টটো আছে টেটৰ ক্ষেত্ৰত। তাত কিবা এটা উপায় উলিয়াব কাৰণে এওঁলোকে যদি কোনোবাই কৰিব বিচাৰে, কোনোবাই যদি ভাল উপায় দিব খোজে, কাৰণ মোৰ কথাটো হ'ল যে মই দায়বদ্ধ, এইটো এটাহে বেটছ, পুৰণা বেটছবিলাকৰ ল'ৰা ছোৱালীবিলাকৰ দুখবোৰ চাব নালাগিব জানো। যোৱা বছৰ মেট্ৰিক পাছ কৰা, তাৰ আগৰ বছৰ মেট্ৰিক পাছ কৰা, চবেইটো দেউতাক মাকৰ, চবেইটো ল'ৰাই চাকৰি পাম বুলি ভাবি আছে। এনেকে যদি এই বেটছটোৱে এই নম্বৰৰ ওপৰত যদি চাকৰি পায়, তেতিয়া অহা 10 বছৰ আৰু কোনো বেটছে টেটত সোমাব নোৱাৰে। সেইকাৰণে কথাটো নজনাকৈ বা আমিও ক'ৰবাত বুজোৱাত ভুল হোৱাৰ কাৰণে এইটো প্ৰতিক্ৰিয়া হৈছে। চাকৰি নাপাব, কিয় চাকৰি নাপাব, ইঞ্জিনিয়াৰিং 3rd গ্ৰেড 4th গ্ৰেড চব পাব, খালি এটা চাকৰিতে সমস্যা আছে যে টেটৰ ক্ষেত্ৰত আমি কি কৰিম। এইটো বেটছ হৈছে নপঢ়াকৈ পৰীক্ষা পাছ কৰিব, শিক্ষক লাগে আটাইতকৈ মোক মেৰিটেৰিয়াছ ষ্টুডেণ্ট, গতিকে এটা পৰীক্ষাতে এইটো খেলি মেলি। আৰু নহ'লে মোৰতো একো নাই, মই ক'ম যে ঠিক আছে পাওঁ, কিন্তু পুৰণা বেটছৰ ল'ৰাবিলাকেতো লগে লগে হাইকোৰ্ট যাব যে আমি কি কৰিম, আমাৰতো নম্বৰ মাৰ্কশ্বীটত 60 আছে, ইহঁতৰ মাৰ্কশ্বীটত নম্বৰ 90 আছে। সেইকাৰণে মই মোৰ সন্তান 5টা, মইতো 5টাৰ কথা চিন্তা কৰিব লাগিব না। বাকী চাকৰিত কোনো প্ৰশ্ন নাই, নটিফিকেশ্যনখনত লিখা আছে য'ত ছাবষ্টেঞ্চিয়েলি এই নম্বৰটো লাগে। অসমৰ কোনো চাকৰিৰ ক্ষেত্ৰত মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী নম্বৰ আমাক দৰকাৰ।